হেল্ল' কি খবৰ ভাল না চবৰে আমাৰো বৰ্তমান ভাল বেয়া দুটাৰ মাজতে আৰু একফালে যাই আহিলোঁ যোৱাৰ আগতে ভাতখিনি বনাই মেলি দিছোঁ তাৰ পৰা আহি এতিয়া আঞ্জাখিনি বহাই দিছোঁ আৰু এতিয়া এটা কাম কৰিব লৈছোঁ এফালে ইয়া বতৰ চোতালখনৰ অৱস্থা হ'ল কেইদিনমান পানী আৰু এতিয়া বাৰিষা বতৰ ন পানী লাগে যিহেতু কুঠীয়া চুঠীয়া পাৰা কাম চলি আছে মানুহখিনি চবেই এতিয়াও কুঠীয়া পাৰিবৰ কাৰণে কেইদিনমান আগতে ইমান পানী তাৰ মাজতে আৰু কেইদিনমান ৰ'দো গেল পানী নাছিল মেচিনৰ পানী দি কি কৰিল আৰু এতিয়া আজি বৃহস্পতিবাৰ মঙ্গলবাৰৰ পৰা পানী কেতিয়া অলপ ভালো হৈছে কুঠীয়া চুঠীয়া পাৰা পানীৰ মানে মেচিন দি পানী দিব লগা হোৱা নাই তাতে আমিও কুঠীয়া ভিজালোঁ ইয়াৰফালে তুলি থৈ দিছোঁ কালিয়ে আৰু ঘৰত যিহেতু মৌচুমৰ দেউতাও নাই চব কাম ময়ে কৰিব লগা হয় মৌচুমো ইমান নাজানে আৰু আমি খেতি কৰা মানুহ ন সৰুৰ পৰা ঘৰতো সেই খেতিৰ লগতে জড়িত ইয়াত অহাৰ পিছতো তো এনেকুৱা নিচিনা কামখিনি মানে এতিয়া চব একদম পাকৈত সেইকাৰণে এতিয়া কি কয় সেই গজালি ওলাইছে না নাই তাকে এতিয়া চাব আহিছোঁ আৰু যদি গজালি ওলাই তো ঠিকে আছে কালি কুঠীয়াখিনি পেলাই দিব পাৰিম আৰু যদি ওলোৱা নাই এতিয়া আৰু পানী চানী দি অলপ ঢাকি ঢুকি থৈ দিব লাগিব তাকে চাই ল'ম ৰ এয়া এনেকুৱা কৰি ঢাকি থৈ দিছিলোঁ এতিয়া মুখকেইটা খুলি লওঁ ৰ দেই আৰু এয়া ইফালে এইখিনি এয়া ধৰিব পাৰিছা না ইমান ধুনীয়া কৰি ওলাইছে এয়া আজিয়ে পাৰবা লাগছিল এনেকা হ'লে পাৰবা ভাল হয় কুঠীয়াখিনি কিন্তু আজি সময় নহ'ল আৰু এয়া এইফালে এইখিনিও সেনেকাই ইমান ধুনীয়া কৰি ওলাইছে মানে এনেকা হৈ থাকিলে কুঠীয়াখিনি পাৰবা ভাল হয় এনেকা ছুটিয়াই দিয়া হয় যি এনেকা ধৰি যেতিয়া গজালিখিনি অলপ দীঘলা হৈ যায় তেতিয়া মানে থবৰা হয় এটাৰ গাত এটা লাগি ধৰে সেইকাৰণে থবৰা কৰি পৰে চিতালি আৰু এইফালে বৰা ধানখিনিও চব ওলোৱা নাই তথাপি এই বগা বগা কৰি এইগিলা ওলাইছে আৰু এই ধানৰ কীট আছে বগা বগা কৰি এইখিনিও হৈ যাব ধুনীয়া কৰি এই ওপৰত থকাখিনি ধুনীয়া কৰি ইয়াত ধানৰ পৰা গজালিখিনি ফুটি ওলাইছে আৰু ইফালৰখিনিও সেনেকা এয়া কিন্তু মাজৰখিনি অলপ গৰম হৈ আছে সেইকাৰণে হয়তো মাজত দুই এটা নলাবও পাৰে অলপমান এতিয়া পানী ছিটিয়াই দিছোঁ গৰম হ'লে কি নলাই যে বেছি গৰম হ'লেও নলায় অলপ কি হ'ব লাগে সেইকাৰণে এয়া অলপমান পানী ছিটাই দি থওঁ আৰু ইফালে বৰা ধানটাও দি থ'ব লাগিব অলপমান এয়া ইফালে এতিয়া এই গোটাইখিনি ধুনীয়া কৰি মুখ বান্ধি আৰু একবাৰ ঢাকি থৈ দিম তিৰপাল দি